নমস্কার, ভালে আছে সকলোৱে? মই ভালে আছো দিয়ক। আৰু মই এতিয়া আহিছোঁ সৰ্থেবাৰী, আৰু সৰ্থেবাৰীত আজি সৰু মাইনা এজনীৰ ঘৰত আহিছোঁ। মানে মাইনাজনীয়ে আমাৰ ঘৰত বহুতবাৰ গৈছে, গুৱাহাটী বশিষ্ঠত মোক বিচাৰি বহুতবাৰ গৈছে, কিন্তু লগ পোৱা নাছিলে তাই। সেইকাৰণে মই ভাবিলোঁ নলবাৰীত ৰাস চলি আছে, বিখ্যাত ৰাস চলি আছে নলবাৰীত, সেইকাৰণে নলবাৰীৰ ৰাসো চাওঁ আৰু সৰ্থেবাৰীত মাইনাহঁতৰ ঘৰতো সোমাই যাওঁ। এতিয়া আহি পালোঁ আৰু মই সৰ্থেবাৰী, আৰু মোৰ লগত ইয়াত চিট পখিলি আহিছে, আমি আহিছোঁ। তাৰপিছতে এতিয়া যাওঁ মাইনাহঁতৰ ঘৰত, ভাত চাত খাই একদম ডাইৰেক্ট নলবাৰীত ৰাস চাব যাম। ডাইৰেক্ট নলবাৰীৰ ৰাস দেখাই আছোঁ আপোনালোকক। The destination is on your left. Arrived. গাইজ, এই টিকলিজনীৰ ঘৰত আহি পালোঁ আমি, আৰু টিকলিজনীক দেখাই আছোঁ ৰ'ব। এই যদি টিকলিজনী, কি নাম তোমাৰ? চিমি। তাই মানে আমাৰ ঘৰত গৈছিলে, তাৰপিছত দুবাৰমান গৈছে ন, কিন্তু মোক লগেই পোৱা নাই, সেইকাৰণে আজি আহিলোঁ টিকলিৰ ঘৰত। আহা আহা, ওচৰত আহা, এতিয়া লোৱা, তোমাৰ কাৰণে আনিছো। গাইজ, এতিয়া মাইনাহঁতৰ ঘৰত ভাত খাই আছো। এয়া হৈছে বাঙনা ভাজা, আৰু এই ভাত, দালি, তৰকাৰী, মাছ, তাৰপিছত এয়া মাংস, আৰু এতিয়া আমি খাওঁ। তারপর রাগ চাব যাম নলবাড়ি। গাই ছাগলের মাংস বহুত টেস্টি হয়েছে, বহুত মানে মজা লাগছে, খাই খাই আছো। মাইনাই চাওক বটা দিছে, সৰ্থেবাৰী স্পেচিয়েল, সৰ্থেবাৰীৰ বটা। গাইজ, এতিয়া আমি যাওঁ, বিদায় লওঁ আৰু সৰ্থেবাৰীৰ পৰা। আৰু এয়া সৰ্থেবাৰীত যে আহিছিলোঁ, এয়া মাইনাজনী আপোনালোকক দেখাইছোঁৱে, আৰু এয়া মাইনাৰ মা বাইদেউ, আৰু এয়া খুৰী, এয়া বাইদেউ, আৰু এয়া খুৰা। কেনেকুৱা লাগিল? ভাল লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আমাৰো বহুত ভাল লাগিছে, বহুত মৰম কৰিছে। আৰু এয়া ভাইটি, আৰু এইজনী টিকলি। নলবাৰীৰ ৰাসত একদম বম ৰাস হৈ আছে, তামাম মানুহ, আৰু এতিয়া 8টা বাজিছে। চিট পখিলি কেনে লাগছে? একদম বম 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 লাগছে, মজা লাগছে, তামাম মানুহ, মজা লাগছে। আৰু সেইফালে যাওঁ ৰ'ব, একদম পুৰা জিলকা জিলকি, মজা লাগব চাই। এটা লগত দেখাই আছো ৰ'ব, চাই থাকক, চাই থাকক, চাই থাকক। সকল হয় মানুহ বা কি মানুহ। আরো গাইছে কেটা আমি
Oh,
Guys, yeah, only a New York Nalbari bomb rock salu, bomb manu is a bomb mozalexe, no? Bomb mozalexe, mozalexe, aru bomb manu is a guy and a side of public have issue. Arabna like a rock swana, south, rock south, and Jabra, Kutigar, Amiporilu, mozalexe, rockset, aru Akmalapole, Haletako, aru video to size it, Halexe, like Koribo. If you have blog, you will have Halaga. Bye. Bye.